এবটল ফ্রিজৰ পানী দিওক না খুকান ৰুচি খায়ে দিন পাৰ কৰিব লগা হৈছে এতিয়া এএছপি শুভলক্ষ্মী দত্ত কাৰণ বেলেগৰ পেটত লাত মাৰিলে কেনেকুৱা লাগে বেলেগক এনে ধৰণে অমানুষিক অত্যাচাৰ কৰিলে কেনে লাগে অলপ অলপ সাগে শুভলক্ষ্মী দত্তই বুজিবলৈ ধৰিছে বিশেষ সম্প্ৰচাৰ চাবলৈ আৰম্ভ কৰিছে মাইক্ৰোপাঞ্চল প্লাছ মৰ্কে অপৰক জনাবলৈ চেষ্টা কৰিছো এএছপি শুভলক্ষ্মী দত্ত খেহতিয়াকে কোট আছে কি হৈছে কেনে অৱস্থা কৰপুৰা হল কেনে কৈ হল আটাইখিনি কথা সমু সমু কৈ কাৰণ কৰপুৰা কেনে কৈ হৈছে আপুনি গোটেইখিনি কথা জানে বিতৰ্কিত এএছপি শুভলক্ষ্মী দত্ত কাৰ সাহত বলিয়ান হৈ এতিয়ালৈকে গ্ৰেপ্তাৰ হোৱা নাছিল তাক লৈ প্ৰশ্ন উত্থাপন ধাৰাবাহিকভাৱে কৰি থকা হৈছে সমান্তৰালকৈ এইগৰাকী এএছপি শুভলক্ষ্মী দত্তই আত্মসমৰ্পণ কৰাৰ বাধ্য কৰোৱালে অসম আৰক্ষীয়ে আৰু আত্মসমৰ্পণ কৰাৰ পাছত গ্ৰেপ্তাৰ কৰোৱা হল তেওঁক যেতিয়া সত্ৰ ন্যায়াধীশ আদালতত হাজিৰ কৰোৱা হল সত্ৰ ন্যায়াধীশ আদালতে তেখেতক তিনিদিনৰ আৰক্ষীৰ জিম্মাত দিলে আৰক্ষীয়ে অৱশ্যে চাৰিদিন বিচাৰিছিল আদালতে ক'লে না এদিন কম হ'ব তিনিদিনৰ আৰক্ষীৰ জিম্মাত দিয়া হৈছে আৰু সেই তিনিদিনৰ আৰক্ষীৰ জিম্মাত থকাৰ পাছত সদৰ মহিলা আৰক্ষী থানাত শিৱসাগৰত তেখেতক ৰখা হৈছে আৰু সদৰ মহিলা আৰক্ষী থানাত নিশা আহিনো তেওঁ বাৰম্বাৰ কৈছে এঢুক ফ্ৰিজৰ পানী পোৱা হ'লে এঢুক অলপ বেছি শীতল পানী তেখেতক লাগে যথেষ্ট গৰম পৰিছে এইকেইটা দিনত অৱশ্যে বেয়াও লাগে এ এছ পি গৰাকীক অলপমান ঠাণ্ডা পানী প্ৰয়োজন হৈছিল ফ্ৰিজৰ পানী অলপমান প্ৰয়োজন হৈছিল কিন্তু আৰক্ষীয়ে ক'লে না কোনো কাৰণত তেখেতক ফ্ৰিজৰ পানী দিয়া নহ'ল সাধাৰণ কয়েদী যেনেকৈ থাকে তাত বাকীসকল কয়েদী যেনেকৈ আছে তেনেকৈ এ এছ পি শুভলক্ষ্মী দত্তক ৰখা হৈছে খাবলৈ যথেষ্ট অলপমান হিন্দেৰি কৰিছিল ইটো নাখাওঁ সিটো নাখাওঁ কৰিছিল কিন্তু উপায় নাই শুকান ৰুটিকে গোটেই ৰাতিটো চুবাই চুবাই লেলাৱতীৰে তাক ভিজাই ভিজাই খাব লগা হৈছে এ এছ পি শুভলক্ষ্মী দত্ত কাৰণ এটা সময়ত ভালকৈ বেলেগক একেকা দিছিল যাকে য'ত মন যায় তাতে ঘুচি আহিছিল মাৰিছিল কাৰোবাক বাথৰুম চেলেকিবলৈ দিছিল কাৰোবাক জলকীয়া গুড়ি চকুত খান্দি দি সেই জলকীয়া গুড়ি খাবলৈ দিছিল কিমান বৰ্বৰ কৰিব পাৰে বৰ্বৰতা সীমা চেলাই গৈছিল এ এছ পি শুভলক্ষ্মী দত্তই তেওঁ হয়তো ভবা নাছিল যে আইনৰ ভিতৰৰে এগৰাকী হ'লে যে আইনে তেখেতক নধৰিব সেই কথা তেওঁৰ ভুল হৈছিল আৰু সেই ভুলৰ পৰিণাম এতিয়া ভুগিব লগা হৈছে আৰু যেনিবা তেওঁ আইনৰ নহ'লে আপুনি বা মই সাধাৰণ ব্যক্তি এগৰাকীয়ে নহ'লোনো কিয় আমি কোনোবা এগৰাকী ব্যক্তিক মাৰধৰ কৰাৰ অধিকাৰনো ক'ত পাইছোঁ আজিকালিতো শিক্ষকেও ছাত্ৰ ছাত্ৰীক মৰা বাদ দিছে মাৰপিট নকৰে পিতৃ মাতৃও ল'ৰা ছোৱালীক যিমান পাৰে বুজাই বঢ়াই ডাঙৰ কৰিবলৈ চেষ্টা কৰে হাত উঠাবলৈ চেষ্টা নকৰে আইনো বহুকেইখন পাছ হৈছে এই বিষয়ক লৈ ছাত্ৰ ছাত্ৰীসকলক সুৰক্ষা দিয়াৰ কাৰণে কিন্তু তেনে এক প্ৰেক্ষাপটত এগৰাকী বেলেগ ঘৰৰ চৰকাৰী কৰ্মচাৰী কোনোবা এগৰাকী যিগৰাকী আপোনাৰ হৈ কাম কৰে কেৱল আপোনাৰ তলত কাম কৰে কাৰণ আপুনি উচ্চপদস্থ বিষয়া আপুনি পঢ়ি শুনি ডাঙৰ মানুহ হৈছে উচ্চপদস্থ এগৰাকী বিষয়া হৈছে আৰু তেওঁলোকে হয়তো কিবা কাৰণত পঢ়িব শুনিব নোৱাৰিলে বা সৰু চাকৰি এটাৰে ঘৰখন পোহপাল দিব লগা হৈছে বিভিন্ন কাৰণ থাকে সেইসমূহ হয়তো এটা যুগতো কৈ শেষ হ'ব নোৱাৰে কাৰ কেনেধৰণৰ ব্যথা কোনে কেনেধৰণে এটা হাঁহিৰ আঁৰত বহু গোপন ব্যথা লুকুৱাই ৰাখে সেই কথা সবিস্তাৰে কোনেও কেতিয়াও ক'ব নোৱাৰে মোৰ দুখৰ কথাখিনি হয়তো মই আপোনাক ক'ব পাৰিম আনৰ দুখ আমি কওঁহে আমি বুজি পাওঁ বুলি কিন্তু কেতিয়াও সেয়া সম্ভৱেই নহয় সেই দুখ আনে বুজিব নোৱাৰে গতিকে বিভিন্ন কাৰণত হৈ যেতিয়া চাকৰি এটা কৰি থকা যায় চাকৰি কৰা মানে আমি চাকৰি বুলি বুজি পাওঁ চাকৰি কৰিছোঁ যিহেতু ঠিক চাকৰিয়ে আৰু চাকৰি আৰু এক প্ৰকাৰ কিন্তু সেইবুলি আপোনাৰ দাস নহয় যে আপুনি য'ত যেনেকৈ মন যাব মাৰধৰ কৰিব যেনেকৈ মন যাব তেনেকৈ আপুনি ব্যৱহাৰ কৰিব অকণমান কথাত খং উঠিলেই বেলেগৰ খং উৰহৰ খং আপুনি ভগাধাৰিত জাৰিব এনেধৰণৰ কাণ্ড কৰিবলৈ আপুনি আৰক্ষীয়ে হওক বা আন কোনোবাই হওক যিমানেই উৎশীৰ্ষ বিষয়াই নহওক কিয় আপোনাক অধিকাৰ দিলে কোনে আইন সকলোৰে বাবে সমান সেই কথা আপুনি পাহৰিলে কেনেকৈ আপুনি ইমানবোৰ পঢ়াৰ মাজত সাধাৰণ বেছিক কথাখিনি পাহৰি যদি যায় জনহিতাৰ্থে জনসেৱাৰ্থে যে আপোনালোকে কাম কৰে সেই কথা যদি পাহৰি যায় আপোনালোকে দোষীক শাস্তি দিবলৈ যায় আপুনি যে দুখ কৰি থাকে সেই কথা যদি পাহৰি যায় তেতিয়াহ'লে আপুনি কেৱল কিতাপহে পঢ়িব মুখস্থখিনি পাহৰি যোৱাৰ পাছত আপুনি চাগে পাহৰিলে যে আপুনি জনতাৰ হিতাৰে কাম কৰে আৰু এতিয়া কেনে লাগিছে সেই কথা চাহ মস্তুৰ সংঘয়ে কৈছে আচ্ছায়ো কৈছে যে কোনো কাৰণত এইগৰাকী বিতৰ্কিত এ এছ পি শুভলক্ষ্মী দত্ত সাৰি যাব নালাগে কাৰণ তেওঁ যিসমূহ ভুল কৰিছে তেওঁ যদি সাৰি যায় তেতিয়াহ'লে আইনৰ ওপৰত আস্থা নোহোৱা হ'ব মানুহে ভাবিব বা পুলিচে ভাবিব যে ভুল কাম কৰিলেও
এনে ধৰণে এদিন নহয় এদিন তো উলাই আহিব পাৰি পটককে উলাই আহিব পাৰি বৰ বিশেষ এটা কষ্ট নহয় সেই কাৰণে বহুতে আৰক্ষী হ'ব নিবিচাৰে আৰু বহুতে আৰক্ষী হ'ব বিচাৰে আগৰ কথা আছিল বৰ্তমান সময়ত কিয়া হলনি হৈছে বৰ্তমানৰ চৰকাৰখনে কিয়া হলনি কৰিছে আপুনিও না ক'ব নোৱাৰে চৰকাৰ বিজেপিয়ে কৰিছে কংগ্ৰেছে কৰিছে আমি ক'বলৈ নাযাওঁ কিন্তু চৰকাৰখনে কৰিছে সেই কথা কিন্তু আপুনি ক'ব লাগিব এটা সময়ত আৰক্ষী হ'বলৈ আৰক্ষী বুলি ক'লে আমি ভয় খাইছিলোঁ বা আৰক্ষী বুলি ক'লে আমাৰ বেয়া লাগিছিল এই আৰক্ষী ঘুষেই খায় এই আৰক্ষী ভাল কাম নকৰে এই আৰক্ষীয়েনো আৰু আৰু এতিয়া আৰক্ষী হবলৈ কিমান হেতা ওপৰা লাগিছে আপুনি দেখিছে ৰাতিপুৱা সময়ত আপোনাৰ ঘৰৰে ল'ৰাটো উঠি যায় চুবুৰীয়া ল'ৰা এটাৰ লগত একেলগে দৌৰিবলৈ যায় কাৰণ তেওঁলোক আৰক্ষীত ভৰ্তি হ'ব তেওঁলোকে বিনা পইচাৰে চাকৰিত সোমাব আৰু বিনা পইচাৰে যেতিয়া চাকৰিত সোমাব বিনা পইচাৰে তেওঁলোকে কাম কৰিব চৰকাৰী দৰমহা কেতা যথেষ্ট ঘৰখনত সুখ শান্তি লাগে আৰু সেই ধৰণৰ এক পৰিৱৰ্তন আহিছে আপুনি চাওক এছ পি লোকে গ্ৰেপ্তাৰ হোৱাৰ খবৰ আহিছে এ এছ পি লোকে গ্ৰেপ্তাৰ হৈছে ডি এছ পি গ্ৰেপ্তাৰ হৈছে প্ৰত্যেকে গ্ৰেপ্তাৰ হৈছে এইসকলক কেতিয়াও কোনো হাত দিব পৰা নাছিল কিন্তু এইবাৰ আইনখন সঁচাই সকলোৰে বাবে সমান হৈছে আৰু সেই কথাকে এ এছ পি শুভলক্ষ্মী দত্তক আকৌ এবাৰ গ্ৰেপ্তাৰ কৰাৰ পাছত পুনৰবাৰ প্ৰতীয়মান হৈছে শুভলক্ষ্মী দত্তক এতিয়া জেৰা চলাই থকা হৈছে তেওঁৰ শাস্তি কিমান হয়গৈ সেয়া তিনিদিন যেতিয়া জেৰা চলোৱা হ'ব আকৌ হয়তো আৰক্ষীয়ে বিচাৰিব যদিহে চি আই ডি বা আৰক্ষীয়ে তেওঁক বিচাৰিব যদিহে তেওঁলোক সন্তুষ্ট নহয় এই তিনিদিন সোধা পোছা কৰাৰ পাছত আৰু জেৰাৰ অন্তত আমি গম পাম যে তেওঁক কেইদিনলৈকে শাস্তি দিয়া হৈছে কাৰণ কেইবাটাও আই পি চিৰ ধাৰাত তেখেতক ৰুজু কৰা হৈছে প্ৰাণে মৰাৰ চেষ্টা কৰাৰ বুলি তেখেতৰ বিৰুদ্ধে গোচৰ আছে নতুবা তেখেতক দিন দুপৰতে মাৰধৰ কৰা যেতিয়া তেতিয়া মন গ'লে মাৰধৰ কৰা আৰু সেয়া মৃত্যুৰ মুখলৈকে ঠেলি দিয়া বিছ দিনলৈকে কাৰোবাক হাস্পতালত চিকিৎসাধীন কৰোৱা এনেবোৰ গোচৰৰ এগেইনষ্টত তেখেতক ইতিমধ্যে আই পি চিৰ ধাৰাত গোচৰ ৰুজু কৰা হৈছে শুভলক্ষ্মী দত্ত যথেষ্ট বিতৰ্কিত আছিল 2019ৰ পৰা আপোনাৰ খবৰ সেয়া জনাইছিলোঁ 21তো তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছিল কিন্তু আৰক্ষী হোৱাৰ বাবে তেওঁ পলাই সাৰিব পাৰিছিল কিন্তু এতিয়া আৰক্ষীগৰাকীক নাকি কি লগাবলৈ চেষ্টা কৰিছে দল সংগঠনে পিছা এৰি দিয়া নাই দল সংগঠনৰ চাহ মজদুৰ সংঘ আৰু আপোনাক জনাবলৈ চেষ্টা কৰিছিলোঁ আচ্ছা তেওঁলোকে ধাৰাবাহিকভাৱে অনিমা প্ৰজাৰ সপক্ষত থিয় দিছে সমগ্ৰ অসমবাসীয়ে থিয় দিছে যে ভুল কৰিছে যদি সেইগৰাকী এ এছ পিয়ে হওক বা আন কোনোবাই হওক তেওঁৰ বিৰোধিতাৰে কিন্তু ব্যৱস্থা ল'ব লাগে আৰু সেয়াই সফল আছে সেয়াই ভাল খবৰ যে এ এছ পি শুভলক্ষ্মী দত্তক এতিয়া শুকান ৰুটি খুৱাই থকা হৈছে ঠাণ্ডা পানী বিচাৰিছিল নাই দিয়া সেয়াও ভাল লগা কথা ভি আই পি ট্ৰিটমেণ্ট পোৱা নাই তেখেতে সাধাৰণভাৱে আছে কিন্তু পৰৱৰ্তী সময়ত তেখেতৰ শাস্তি কিমান দূৰলৈকে আগবাঢ়ে বা শাস্তিৰ ম্যাদ কিমানলৈকে যায় জৰিমনা কেনেধৰণে বিহা হয় সেয়া সবিস্তাৰে আপোনাক জনাবলৈ চেষ্টা কৰি থাকিম এই মুহূৰ্তত এ এছ পি শুভলক্ষ্মী দত্তৰ ক্ষেত্ৰত এইকেইটা সৈতে হৈছে শেহতীয়া আপডেটছ এই বিশেষ সম্প্ৰচাৰৰ পৰা মই কৃপাঞ্চল ৰাজবংশীয়ে এই মুহূৰ্তত বিদায় লৈছোঁ।